আজি লৈ আহিলোঁ হুৰুম। দেখিবলৈ মুড়িৰ দৰে কিন্তু মুড়ি নহয়। চাওকচোন দেখিবলৈ ইমান ধুনীয়া। হুৰুম বৰা ধানৰ পৰা প্ৰস্তুত কৰা হয়। হুৰুম হৈছে আহোমসকলৰ পৰম্পৰাগত এক জলপান। ইয়াক গাখীৰ, দৈ, ক্ৰীম, গুড় আদিৰ লগত খোৱা হয়। হুৰুম কেনেদৰে বনাই মই দেখা নাই, কিন্তু শুনিছোঁ বৰা ধানখিনি 3 দিনমান তিয়াই ৰাখে, তাৰ পৰা পতানবোৰ আঁতৰাই পেলোৱা হয় আৰু ইয়াক অকণমান পানীৰ সৈতে সিজাই লোৱা হয়। তাৰপিছত যেতিয়া ধানখিনি কোমল হয় তাক শুকানকৈ আকৌ ভাজা হয় যাতে ধানখিনি ফাটো ফাটো হয় আৰু এনেদৰে ফটাৰ পিছত তাক ঢেঁকী বা খুন্দনা দি চাউলখিনি পৰিষ্কাৰকৈ উলিয়াই লোৱা হয়। শেষত ইয়াক বালিৰ সৈতে ভজা হয়। বালিৰ সৈতে ভাজোঁতে হুৰুমখিনি ফুটিবলৈ আৰম্ভ কৰে। পিছত চালনীৰে চালি হুৰুমখিনি পৃথককৈ উলিয়াই লোৱা হয়। ভালকৈ চালি ল'ব লাগে কিয়নো তাত বালি ৰৈ যোৱাৰ সম্ভাৱনা থাকে, যাতে খোৱা সময়ত একো অসুবিধা নহয়। এয়া মই গুড় কাটি লৈছোঁ। গাখীৰ আৰু গুড়ৰ লগত আমি হুৰুম খাম।